একটা শকিং ঘটনারে আজি ডানসিরি ব্রিজ নিচে একটা নন লোকাল মাইকিগে মরাই দিগিনা নদীতে ফেলাই দিগিনা থাকা দেখি পাইছে এটা ডেড বডি দো ডিস্ট্রিক্ট হসপিটাল ডিমাপুর মর্গতে রাখিগিনা আছে পোস্ট মর্টম করবলে নিমিদে আই বি ডিটেইল রিপোর্টস অফ রিপোর্টার আদনা লগতে আজিকালি ডিমাপুরতে ক্রাইম কেস বেশি হয়ে আছে আর এই অপরা আজি একটা শকিং ঘটনা মান জানি পাইছে কি ডানসিরি ব্রিজ নিচে নদীতে আনআইডেন্টিফাইড ডেড বডি ইটু ৰেপ কৰি কিনে থকা লগা খবৰ মোৱান জানি পাইছে মোৱান এইটো ওপৰতে পুলিচ খান লগতে বি খবৰ এইটো ওপৰতে মোৱান খবৰ লৈছে মোৱান জানি পাইছে ইনফৰ্মেশ্যন পোৱা হিচাপে তাকান এইটো 3 বাজি আৰু 4 বাজি মাজতে কোনোবা লোকেলছ খান পৰা এইটো ডেড বডি পাই কিনা তাকান কি ইনফৰ্মেশ্যন পোৱা পিছতে তাকান এইটো যায় না এইটো বডিটো আনি কিনা এতিয়া ডিমাপুৰ ডিষ্ট্ৰিক্ট হস্পিটেল মৰ্গতে ৰাখি কিনা আছে পোষ্ট মৰ্টম কৰিব নিমিত্তে এতিয়া ইনফৰ্মেশ্যন পোৱা হিচাপে এইটো মাইকীৰো তাই লগা ডেড বডিটো ডিকম্প'জ হৈছে গৈছে সব পুচি কিনে থাকিছে গৈছে হ'লে বি এতিয়া তাকান এইটো বডি চাহ পিছিতে তাকা এইটো মাইকী লগা তাই মাইকী লগা নেইলছতে গ্ৰীণ নেইল পলিছ ৰাখি কিনে আছে গৈছে আৰু তাই লগা হাতে বি এইটো এটা টাটু মাৰি না আছে গৈছে কিন্তু এইটো বডি তাই লগা ফেচটো এইটো পুচি যা নিমিৰে আইডেণ্টিফাইড কৰিব পৰা নাই হ'লে বি মষ্ট লাইকলি এইটো লোকেল নন লোকেল হ'ব কৈ কিনে এইটো মোহানকে জনাই দিছে আৰু তাই লগা এইজটো কিমান হ'ব এতিয়া তাকতো তাকান বি ক'ব নাপাৰে আৰু মোহান জানি পাইছে কি এইটো মষ্টলি পুলিচ খান এইটো চাহ হিচাপে ছাছপেক্ট কৰাটো এইটো মাৰ্ডাৰ কেছ হ'ব নেকি কৈ না তাকান ছাছপেক্ট কৰি আছে কিন্তু এতিয়া ইয়াতে পোষ্ট মৰ্টমটো কালিয়ে কৰিব গৈছে তো ফাইনেল ৰিজাল্টছটো কালি পোষ্ট মৰ্টম কৰাৰ পিছতে পুলিচ খান কেনেকুৱা তাকান ৰিপৰ্ট দিব এইটোতো মোহান পিছতে জানিব ইনফৰ্মেশ্যন পোৱা হিচাপে এইটো মাইকী মৰি কিনা থকাটো তাইকে নাৰিকল লগা ৰুচি পৰা তাই লগা তাই লগা গলা আৰু ঠেং দে এনেকুৱা বান্ধি কিনা এইটো বেডশ্বীট পৰা বান্ধি কিনে পিলাই দিয়া লগা আছে গৈছে এতিয়া নিমিত্তে এইটো মাইকীটো কোন আছে কি হিচাপে কোন পৰা মাৰি কিনে পিখাই দিয়া আছে আৰু কিমান দিন হৈছে এইটো নদীতে পিখাই কিনা আজিহে পা লগা এইটোৱে এটা সৱাল আছে পুলিচ ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন যাব কৈছে তো তাৰ কাৰণেহে পিছতে এইটো ইম্পৰ্টেণ্ট মৰ্টন কৰি কিনে ইনভেষ্টিগেশ্যন কৰাৰ পিছতে এইটো মাইকী বি কোন আছে কিমান এইজ আছে আৰু কুত্তে পৰা কুত কুত্তে থকা মানুহ আছে এইটোতো পিছতে পুলিচ ৰিপৰ্ট কৰাৰ পিছতে মোৱান এইটো জানিব হ'লেও আজি নিমিত্তে এতিয়া তাক কোনবি ফেমিলিজ খান হ'লে বি আহি কিনে আইডেণ্টিফাইড কৰা নাই গৈছে কালি পোষ্ট মৰ্টম কৰাৰ পিছতে তাহান এইটো কেনেকুৱা কৰিব পুলিচ ৰিপৰ্ট দিয়াৰ পিছতে মোৱান আৰু আপডেট কৰিব আজি নিমিত্তে ইমানে আছে মই আদনা হেৰি উইথ কেমেৰা পাৰ্চন ৱাং ফৰ হৰ্নবিল টিভি ডিমাপুৰ